সমাগত স্বাধীনতা দিৱস উপলক্ষে দেশজুৰি আয়োজিত হ'বলগীয়া হৰ ঘৰ তিৰংগা কাৰ্যসূচী অসমতো ৰূপায়ণ কৰা হ'ব এই সম্পৰ্কে সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী বিমল বৰা সভাপতিত্বত দিছপুৰৰ জনতা ভৱনত আয়োজিত এখন সভাত কাৰ্যসূচীসমূহ চূড়ান্ত কৰাৰ লগতে পৰ্যালোচনাও কৰা হয় সভাত অহা তেৰ আগষ্টৰ পৰা পোন্ধৰ আগষ্টলৈ আয়োজিত হ'ব লগা হৰ ঘেৰ ত্ৰিৰাংগা কাৰ্যসূচীত গ্ৰামীণ জীৱিকা অভিযানৰ বিষয়াসকলক জীৱিকা সুখীৰ দ্বাৰা সমগ্ৰ ৰাজ্যতে স্থূটী ৰেলী অনুষ্ঠিত কৰাৰ বাবে নিৰ্দেশ দিয়া হয় সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত অহা তেৰ আগষ্টত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত ত্ৰিৰংগ সমলৈ শীৰ্ষক দেশপ্ৰেমমূলক গীতৰ এটা অনুষ্ঠানৰ আয়োজন কৰা হ'ব এই অনুষ্ঠানতে চৰকাৰী চাৰু কাৰু কলা মহাবিদ্যালয়ে দেশপ্ৰেম আৰু বিকশিত অসমক বিষয়বস্তু হিচাপে অকা এখন বৃহৎ ত্ৰিৰংগ কেনভাছ প্ৰদৰ্শন কৰা হ'ব এই অনুষ্ঠানত সাংস্কৃতিক মন্ত্ৰী বিমল বৰা উপস্থিত থাকিব আনহাতে এই সভাত জনসংযোগ বিভাগক ঘৰে ঘৰে ত্ৰিৰংগ বাৰ্তা প্ৰচাৰৰ বাবে হৰ্ডিং লগোৱাৰ লগতে টেলিভিছনযোগে এই সন্দৰ্ভত প্ৰচাৰ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে গুৱাহাটী পৌৰ নিগমৰ সকলো ব্যৱসায়িক প্ৰতিষ্ঠানতে ত্ৰিৰংগ উত্তোলনৰ বাবে লগতে পাৰিলে অন্যকৈ একোখন জাতীয় পতাকা আগবঢ়োৱাৰ বাবে আহান জনাবলৈ নিৰ্দেশ দিয়া হ'ব চিৰাং জিলাৰ সদৰ কাজলগাঁৱত জিলা প্ৰশাসনৰ উদ্যোগত জিলা ক্ৰীড়া আৰু শিক্ষা বিভাগৰ সহযোগত ত্ৰিৰংগা চাইকেল সমদল উলিওৱা হয় চিৰাং জিলাৰ সহকাৰী আয়ুক্ত নৱজ্যোতি ভাগৱতীয়ে পতাকা জোকাৰি এই সমদলৰ শুভাৰম্ভ কৰে বিভিন্ন শিক্ষানুষ্ঠানৰ পৰা অহা অৰ্ধ শতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰা এই সমদলত জিলা ক্ৰীড়া বিষয়া বিক্ৰম দৈমাৰী জিলা প্ৰশাসন তথা ক্ৰীড়া বিভাগৰ বিষয়ববীয়া আৰু শিক্ষকসকল উপস্থিত থাকে ওদালগুৰি জিলাতো জিলা প্ৰশাসনৰ উদ্যোগত অসম অৰুণাচল আৰু ভূটান সীমান্তত অৱস্থিত পৰ্যটনস্থলী ভৈৰৱ কুণ্ডত সমাগত স্বাধীনতা দিৱসৰ উদযাপনৰ অংশস্বৰূপে শ্ৰমদান কাৰ্যসূচী গ্ৰহণ কৰা হয় ওদালগুৰি জিলা আয়ুক্ত জাবিৰ ৰাহুল সুৰেশে শ্ৰমদান কাৰ্যসূচীৰ শুভাৰম্ভ কৰে ইয়াৰ পাছতে আয়ুক্তগৰাকীৰ নেতৃত্বত ভৈৰৱ কুণ্ডৰ বনভূস্থলীৰ চৌপাশ পৰিষ্কাৰ কৰা হয় কাৰ্যসূচীত জিলাখনৰ আৰক্ষী অধীক্ষক পুষ্কিন জৈনৰ লগতে ওদালগুৰি জিলা প্ৰশাসন আৰক্ষী প্ৰশাসন আৰু তথা বিভিন্ন বিভাগৰ শীৰ্ষ বিষয়াসকলেও শ্ৰমদান কৰিছে বাংলাদেশৰ সাম্প্ৰতিক অস্থিৰ পৰিস্থিতিয়ে ভাৰত আৰু বাংলাদেশৰ মাজত বেপাৰ বাণিজ্যতো প্ৰভাৱ পেলাইছে চুবুৰীয়া ৰাট্টখনত আৰ্থ সামাজিক অস্থিৰতাৰ পৰিপ্ৰেক্ষিতত ধুবুৰী জিলাত ভাৰত বাংলাদেশ সীমান্তৰ আন্তঃৰাষ্ট্ৰীয় নদী বন্দৰ সাময়িকভাৱে বন্ধ হৈ আছে উল্লেখযোগ্য যে ভাৰত আৰু ভূটান তথা বাংলাদেশৰ পূৰ্বৱৰ্তী চৰকাৰৰ সৈতে হোৱা এলানি আলোচনা মৰ্মে ভাৰতীয় আভ্যন্তৰীণ জলমাৰ্গ প্ৰাধিকৰণৰ ধুবুৰী জিলাৰ থকা এই নদী বন্দৰটোৱে ভূটানৰ পৰা বাংলাদেশৰ চিলমাৰী নদী বন্দৰলৈ শিল পঠোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল কিন্তু বাংলাদেশত উদ্ভৱ হোৱা অস্থিৰতাৰ বাবে ভাৰত চৰকাৰে সদ্য সাময়িকভাৱে এই ব্যৱসায় গোৱালপাৰা জিলাৰ গাঁও পঞ্চায়তসমূহত আজি জল জীৱন মিছনৰ হিতাধিকাৰী আৰু ছাত্ৰ ছাত্ৰীৰ মতামত গ্ৰহণৰ লগতে পানীৰ সঠিক ব্যৱহাৰ বিশুদ্ধ খোৱাপানীৰ প্ৰয়োজনীয়তা আদিৰ বিষয়ে ৰাইজক সজাগ কৰাৰ উদ্দেশ্যে জলসচেতনতা অভিযান ৰূপায়ণ কৰা হয় গোৱালপাৰা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মুখ্য অভিযন্তাই ধূপধৰা গাঁও পঞ্চায়তৰ অন্তৰ্গত জল জীৱন মিছনৰ পানী যোগান আঁচনি পৰিদৰ্শন কৰি হিতাধিকাৰ ৰাইজৰ মতামত গ্ৰহণ কৰে উল্লেখযোগ্য যে গোৱালপাৰা জিলাৰ অভিভাৱক মন্ত্ৰী অশোক সিংঘলৰ পৰিকল্পনা অনুসৰি জল জীৱন মিছনৰ আঁচনিৰ জৰিয়তে ৰাইজে খোৱাপানী কিদৰে লাভ কৰি আহিছে সেই সম্পৰ্কে চালিজাৰি চোৱা হয় জিলাখনৰ একাশীখন গাঁও পঞ্চায়তৰ ভিতৰত বাৱন্নখন গাঁও পঞ্চায়তৰ চৌহতাৰ পানী যোগান আঁচনি পৰিদৰ্শনৰ বাবে একোগৰাকীকৈ চৰকাৰী বিষয়া প্ৰেৰণ কৰা হয় আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগে আজি নিশা আঠ বাজি দুই মিনিটত দৃষ্টিপাত অনুষ্ঠানত ইউনেস্কৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ চৰাইদেউ মৈদাম সন্দৰ্ভত আলোচনা প্ৰচাৰ কৰিব এই অনুষ্ঠানত খিলঞ্জীয়া তথা জনজাতীয় বিশ্বাস আৰু সংস্কৃতি বিভাগৰ আয়ুক্ত কে আয়ুক্ত সচিব ৰঞ্জন শৰ্মাৰ লগতে পুৰাত্ব সঞ্চালকালয়ৰ সঞ্চালিকা ডঃ দীপ্তিৰেখা কৌলিও উপস্থিত থাকিব অনুষ্ঠানৰ হাত ধৰিব আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ বাৰ্তা সম্পাদক মানৱ প্ৰতীম শৰ্মাই স্বাধীনতা দিৱসৰ প্ৰাক মুহূৰ্তত কোকৰাঝাৰ জিলাৰ কাৰাগাৰৰ অধীক্ষকৰ উদ্যোগত কয়দীসকলে আজি এটা চাফাই অভিযান চলায় কাৰাগাৰৰ অপৰাধীক বন্দী কৰি ৰখা কেন্দ্ৰৰ বিপৰীতে এক প্ৰকাৰ সংশোধনা গাঢ়ে বুলি মন্তব্য কৰি জিলা কাৰাগাৰৰ অধীক্ষক ৰবিৰাম ইংটিয়ে কয়দীসকলৰ বিভিন্ন ধৰণৰ উৎকৰ্ষ সাধনৰ কাৰ্যসূচীত নিয়োগ কৰা সম্পৰ্কত গুৰুত্ব আৰোপ কৰে অধীক্ষকগৰাকীৰ উদ্যোগত কয়দীসকলে নিৰ্মাণ কৰা কিছুসংখ্যক ডাষ্টবিন আজি কোকৰাঝাৰ চহৰৰ বিভিন্ন স্থানত ৰখা হয় শ্ৰী ইংটিয়ে আজি কাৰ্যসূচী সন্দৰ্ভত সাংবাদিকসকলৰ সৈতে মত বিনিময় কৰি কয় যে এনেধৰণৰ উদ্যোগে কয়দীসকলৰ কাৰাগাৰৰ পৰা মুক্তি লাভৰ পাছত সমাজৰ সৈতে মিলি থকাত সহায়ক হয়